জম্মু কাশ্মীরে অচিৰাই ঘূৰাই পাব ৰাজ্যৰ মৰ্যাদা। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ডাঙৰ ঘোষণা। ৰাজ্যৰ মৰ্যাদাৰ লগে লগে জম্মু কাশ্মীৰত হ'ব বিধানসভাৰ নিৰ্বাচন। শুকুৰবাৰে উধামপুৰত এই ঘোষণা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। मुझे तो नए जम्मू कश्मीर की नई और शानदार तस्वीर बनाने के लिए जुट जाना है। वो समय दूर नहीं जब जम्मू कश्मीर में भी विधानसभा के चुनाव होंगे, जम्मू कश्मीर को वापस राज्य का दर्जा मिलेगा। आप अपने विधायक, अपने मंत्रियों से अपने सपने साझा कर सकेंगे। লোকসভা নিৰ্বাচনৰ আগে আগে উদামপুৰত এক নিৰ্বাচনী সভাত মোদীয়ে কয় যে জম্মু কাশ্মীৰক লৈ তেওঁ দেখিছে এক নতুন সপোন। জম্মু কাশ্মীৰ লাহে লাহে সন্ত্ৰাসবাদীৰ হাতোৰাৰ পৰা মুক্ত হৈছে, বিচ্ছিন্নতাবাদীৰ কবলৰ পৰা ৰক্ষা পৰিছে জম্মু কাশ্মীৰৰ নতুন প্ৰজন্ম, সীমান্তৰ সিপাৰৰ আক্ৰমণ কমিছে, জম্মু কাশ্মীৰত উন্নয়নৰ নতুন ধাৰা আৰম্ভ হৈছে। অচিৰে জম্মু কাশ্মীৰৰ বাসিন্দাই অতি সোনকালে নিজৰ সমস্যা নিজৰ মন্ত্ৰী বিধায়কৰ জৰিয়তে সমাধান কৰিব পাৰিব। সত্তা কে লিয়ে ইনহনে জম্মু কাশ্মীৰ মে 370 কি এছি দিৱাৰ বনা দি থি কি জম্মু কাশ্মীৰ কে লোক বাহাৰ নহি ঝোঁক সকতে থে আৰু বাহাৰ ৱালা জম্মু কাশ্মীৰ কি তৰফ নহি ঝোঁক সকতা থা। और ऐसा भ्रम बना के रखा था कि बस उनकी जिंदगी ये 370 है तभी बचेगी। ऐसा झूठ चलाया आपके आशीर्वाद से मोदी ने 370 की दीवार गिरा दी। লোকসভা নিৰ্বাচনক লৈও উদামপুৰত মন্তব্য কৰিলে মোদীয়ে। এইবাৰ বহু দশকৰ পিছত জম্মু কাশ্মীৰত সন্ত্ৰাসমুক্ত পৰিৱেশত লোকসভা নিৰ্বাচন অনুষ্ঠিত হবলৈ গৈ আছে। সন্ত্ৰাসবাদ এতিয়া জম্মু কাশ্মীৰৰ নিৰ্বাচনী বিষয়ো হৈ থকা নাই, ৰাজপথৰ পৰা উধাও লৈছে শিলাবৰ্ষণকাৰী, প্ৰতিবাদকাৰী, বিচ্ছিন্নতাবাদীৰ মিছিল। অমৰনাথ যাত্ৰা, মাতা বৈষ্ণদেৱীৰ যাত্ৰাক লৈ এতিয়া আগৰ দৰে আতংকৰ পৰিৱেশ নাই। জম্মু কাশ্মীৰক লৈ মানুহৰ আস্থা বাঢ়িছে, বিশ্বাস বাঢ়িছে আৰু জনতাৰ বিশ্বাসে চৰকাৰক অধিক শক্তিশালী কৰি তুলিছে। উল্লেখ্য যে জম্মু কাশ্মীৰৰ 5টা লোকসভা সমষ্টিত 5টা পৰ্যায়ত ভোটগ্ৰহণ হ'ব। বাৰামুলা, শ্ৰীনগৰ, অনন্তনাগ, ৰাজৌৰী, উদামপুৰ আৰু জম্মু লোকসভা সমষ্টিত 5টা পৰ্যায়ত ভোটগ্ৰহণ হ'ব। News Desk Report, News 18, Assam North East.